নমস্কাৰ বন্ধু বান্ধৱীসকল, অথেণ্টিক এখনৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ ডিম কাৰী। এইটো হৈছে ৰেষ্টুৰেণ্ট ষ্টাইল ডিম কাৰী। এতিয়া প্ৰথমে মই এটা কুকাৰত এনেদৰে অকণমান নিমখ দি এইখিনি ডিম অকণমান এটা হুইচেল মাৰি ল'ম আৰু এইখিনি মই এতিয়া সিজাই ল'ম। এতিয়া এখন কেৰাহীত অকণমান তেল দি তাতে মই 4টা পিঁয়াজ এনেদৰে সৰু সৰু টুকুৰা কৰি কাটি দিছোঁ, মিহি মিহি কৰি। আৰু আপোনালোকে সৰু সৰু টুকুৰাও কৰিব পাৰে। পিঁয়াজখিনি এনেদৰে অকণমান সময় লৰাই ভাজি ল'ম। তাৰপিছত মই ইয়াতে যোনখিনি বাকী আমি গ্ৰেভিৰ কাৰণে যোনখিনি মছলা ব্যৱহাৰ কৰিম, সেইখিনি বস্তু আমি ইয়াতে দি প্ৰথমে ৰেডি কৰি ল'ম। ইয়াতে মই দিছোঁ অকণমান আদা আৰু নহৰু, তাৰপিছতে ইয়াতে দিম অকণমান কাজু, 4-5 ফুটা কাজু মই ইয়াতে দি দিছোঁ আৰু এইখিনি অকণমান লৰাই দিম। নহৰুখিনিৰ কেঁচা ভাৱটো যাতে যায় তেনেকৈ আমি এইখিনি অকণমান ভাজি ল'ম। আৰু এইখিনি ইয়াতে মই দিছোঁ কেঁচা জলকীয়া। কেঁচা জলকীয়া মই ইয়াত 4টা দিছোঁ। আপোনালোকে নিজৰ জোখমতে 1-2টা যিমান হয়, যদি বেছি খাবলৈ বিচাৰে তেতিয়াহ'লে ইয়াতে বেছিও ব্যৱহাৰ কৰিব পাৰে। এতিয়া এইখিনি অকণমান গল্ডেন ব্ৰাউন হোৱাকৈ ভজাৰ পিছত ইয়াতে মই 2টা বিলাহী সৰু সৰু টুকুৰা কৰি কাটি লৈছিলোঁ, এয়াই 2টা বিলাহী মই ইয়াতে দি এইখিনি অকণমান ভাজি ল'ম। এইখিনি মছলাৰে আমি যোনটো এগ কাৰী যোনটো গ্ৰেভি হয় সেইটো আমি বনাম। আৰু এই ৰেচিপিটো ৰেষ্টুৰেণ্ট ষ্টাইলৰ হয়। আপোনালোকে ঘৰতে ৰেষ্টুৰেণ্টৰ সোৱাদ এই ৰেচিপিটোৰ দ্বাৰা ল'ব পাৰিব। এতিয়া মই ইয়াতে সিজিবৰ কাৰণে বিলাহীখিনি সিজিবৰ কাৰণে দিছোঁ অকণমান নিমখ দি এইখিনি লৰাই অকণমান সময় ঢাকোন মাৰি বিলাহীখিনি যেতিয়ালৈকে গলি নাযায় তেতিয়ালৈকে মই এইখিনি ভাজি ল'ম। এইখিনি ভজা হৈ গৈছে। এতিয়া মই এইখিনি এখন থালত নমাই এইখিনি মই অকণমান ঠাণ্ডা হ'বলৈ দিম, যাতে মই এইখিনি মিক্সিত মাৰি পেলাই পেষ্ট কৰি ল'ব পাৰোঁ। এতিয়া এখন কেৰাহীত অকণমান তেল দিছোঁ আৰু যোনকেইটা ডিম মই সিজাই লৈছিলোঁ তাৰে এটা ডিম চাওকচোন ভাগি গ'ল গুচাওঁতে, আৰু 4টা ডিম আছে, গতিকে সেই 4টা ডিমেই মই ইয়াত আপোনালোকক ভাজি দেখাম। আৰু এইখিনি অকণমান তেলতে দিছোঁ নিমখ আৰু হালধি। এইখিনি দিয়াৰ পিছত ডিমকেইটা অকণমান আগ কৰি লৈছোঁ আৰু এতিয়া এইকেইটা ইয়াতে ভালদৰে ভাজিম যেতিয়ালৈকে অকণমান ৰঙচুৱা নহয়। ডিমকেইটা ইয়াৰ ৰঙচুৱা হৈ গৈছে। এতিয়া এইখিনি ইয়াৰ পৰা উঠাই দিম আৰু যোনখিনি আদা নহৰু আৰু পিঁয়াজৰ যোনটো পেষ্ট আছিলে সেইটো মই অলৰেডি মিক্সিত মাৰি লৈছোঁ আৰু মিক্সিত মাৰি এইখিনি গুড়ি কৰি লৈছোঁ খুব ভালকৈ। এতিয়া মই সেই পেষ্টটো ইয়াতে দি দিম। এইটো একদম সহজ, আপোনালোকে ঘৰতে ৰেষ্টুৰেণ্টৰ সোৱাদ খুব ধুনীয়াকৈ ল'ব পাৰিব এই ৰেচিপিটোৰ দ্বাৰা। আৰু এইখিনি ইয়াতে দি মই এতিয়া ভালদৰে ইয়াক লৰাই দিম, যাতে ইয়াৰ পৰা যেতিয়ালৈকে তেল নোলায় তেতিয়ালৈকে কিন্তু আমি এইখিনি অকণমান ভাজিম। আৰু ইয়াতে যোনখিনি শুকান মছলা আছে সেই শুকান মছলাখিনি মই ইয়াতে দি দিছোঁ। ইয়াতে প্ৰথমে দিছোঁ মই 2 চামুচ ধনিয়া গুড়া আৰু 1 চামুচ জিৰা। এইখিনি দি মই ইয়াতে মিলাই দিম। এইখিনি অকণমান ভজা হৈ গৈছে আৰু এতিয়া অলপ ভজাৰ পিছত মই ইয়াতে দিছোঁ এহেটা দৈ। এইখিনি দৈ মই একদম জুইটো একেবাৰে কম কৰি লৈ পেলাই দিছোঁ আৰু এইখিনি মই ইয়াতে দি এনেদৰে এই মছলাখিনিৰ লগত মিলাই দিম। বহুতে মোক কয় যে আপুনি মেক্সিমাম ৰেচিপিতেই দৈ দিয়ে। দৈটো একচুৱেলি ৰেষ্টুৰেণ্ট ষ্টাইলৰ যদি ৰেচিপিবিলাক হয় তেতিয়াহ'লে তাত কিন্তু দৈটো বহুত বেছি ব্যৱহাৰ কৰা হয়। গতিকে সেইকাৰণে মই ইয়াতে অকণমান দৈ দিবলৈ বাধ্য, যিহেতু ৰেষ্টুৰেণ্ট ষ্টাইলৰ ৰেচিপি বনাইছোঁ। গতিকে অকণমান দৈ মই ইয়াতে ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে মই দিলোঁ অকণমান জালুক আৰু এয়া অকণমান হালধি গুড়া যিমানটো প্ৰয়োজন হয়। আৰু ইয়াতে দিছোঁ এইখিনি শুকান জলকীয়াৰ গুড়ি। শুকান জলকীয়াৰ গুড়ি আপোনালোকে যদি নিবিচাৰে তেতিয়াহ'লে এইটো স্কিপ কৰিব পাৰে। মই কালাৰৰ কাৰণে অকণমান দিছোঁ, এইটো জ্বলা নহয়। আৰু এইখিনি অকণমান এয়া লৰাই পেলাই ভালদৰে মই ভাজি ল'লোঁ। আপোনালোকক মই স্কিপ কৰি দেখাইছোঁ। আৰু এইখিনি দিছোঁ কষ্টুৰি মেথি। কষ্টুৰি মেথিখিনি মই আগতেও কৈছোঁ এখন টাৱাত মই এইখিনি গৰম কৰি লওঁ আৰু গৰম কৰি হাতেৰে মই এইখিনি এনেদৰে ভাঙি দিওঁ। আৰু এইখিনি দিয়াৰ কাৰণে এই ৰেচিপিটো আৰু ভাল লাগে আৰু ৰেষ্টুৰেণ্টৰ নিচিনাই লাগে খাবলৈ, আৰু গোন্ধটোও খুব ধুনীয়া হয়। আৰু ইয়াতে মই ব্যৱহাৰ কৰিছোঁ এতিয়া গৰম পানী। গৰম পানীখিনি দি এই গ্ৰেভিখিনি মই ভালদৰে লৰাই দিম। আৰু ইয়াতে
আৰু এটা বস্তু দিয়া হোৱা নাই, নিমখটো মই এতিয়া দিম বাৰু, আপোনালোকক দেখাই আছোঁ দি পেলাই। আৰু যোনকেইটা ডিম মই ভালদৰে ভাজি লৈছিলোঁ সেই ডিমকেইটাও আমি ইয়াতে দি দিম। আপোনালোকে গ্ৰেভিটো যিমান খাব বিচাৰে তেতিয়া সেই হিচাপে দিব। মই অকণমান বেছিকৈ দিছোঁ, অকণমান পানীটো। যদি আপোনালোকে ইয়াতকৈ ডাঠকৈ ৰাখিব বিচাৰে তেতিয়াহ'লে অলপ ডাঠো ৰাখিব পাৰে, বা নহ'লে ইয়াতকৈ যদি অকণমান পাতল কৰোঁ বুলি ভাবে তেতিয়াহ'লে পাতলো কৰিব পাৰে। এইখিনি অকণমান মই তথাপিও শুকাবলৈ দিম বাৰু। এইখিনি অকণমান এয়া লৰাই দিছোঁ। এতিয়া ইয়াতে যোনকেইটা ডিম আছিলে সেই ডিমকেইটা মই দি দিছোঁ। এটা ডিম যিহেতু ভাগিয়ে থাকিলে, গতিকে 4টা ডিমকে মই ইয়াত দি দেখাই দিছোঁ আপোনালোকক। আৰু এইকেইটা ডিম দি এনেদৰে অকণমান সময় লৰাই তাক ভালদৰে উতলিব দিম। আৰু ইয়াতে মই নিমখ দিয়া নাছিলোঁ বুলি কৈছিলোঁ যে, সেই নিমখখিনি মই ইয়াতে জোখমতে দি দিছোঁ। এইখিনি খুব ধুনীয়াকৈ এতিয়া উতলি অকণমান ডাঠ হৈ আহিছে আৰু এইখিনি নমাব পৰা হৈ গৈছে। ডিম কাৰীটো যদি অকণমান সময় নমাই থোৱা হয় তেতিয়াহ'লে তাৰ কালাৰটো কিন্তু অকণমান পিছত এয়া চাওকচোন চেঞ্জ হৈ গৈছে। ইয়াৰ কালাৰটো অকণমান আৰু কাঢ়া হৈ গৈছে আৰু দেখিবলৈ খুব ধুনীয়া হৈছে, আৰু গ্ৰেভিখিনিও বিৰাট ধুনীয়া সোৱাদ হৈছিলে। গতিকে আপোনালোকে ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ।